হাই এভৰিৱান, আজি আপোনালোকলৈ লৈছোঁ এটা অমিতাৰ ৰেচিপি। তাৰ বাবে লৈছোঁ অমিতা এটা আৰু আলু এটা। প্ৰথমে অমিতাটোৰ বাকলি গুচাই লৈ এনেদৰে কাটি ল'ম। এতিয়া অমিতাখিনি এনেদৰে পিহনাখনত মাৰি ল'ম। অমিতাখিনি পিহনাত মৰা হৈ গৈছে। এতিয়া কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এতিয়া কেৰাহীখন গৰম হৈ গৈছে, ইয়াত তেল অলপ দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে, এতিয়া আলুখিনি ৰঙচুৱাকৈ ভাজি ল'ম। আলুখিনিত মই হালধি অকণমান দি দিছোঁ, নিমখটো এতিয়া নাই দিয়া। আলুখিনি ভজা হৈ গৈছে, এতিয়া মই আলুখিনি নমাই ল'ম। এতিয়া অমিতাখিনি ভাজিবৰ বাবে আকৌ তেল অলপ দি লৈছোঁ। তেলখিনি গৰম হৈ গৈছে, ইয়াত পাঁচফোৰণ কেইটামান, লং ইলাচি, দালচিনি কেইটামান, শুকান জলকীয়া দুটা আৰু তেজপাত দুখিলামান দি দিছোঁ। এতিয়া পিহি লোৱা অমিতাখিনি দি দিছোঁ। এতিয়া অমিতাখিনিত জলকীয়া গুড়ি এচামুচ, জিৰা গুড়ি এচামুচ, ধনিয়া গুড়ি এচামুচ আৰু গৰম মছলা এচামুচ দি দিছোঁ। হালধি, নিমখ সোৱাদ অনুযায়ী দি ল'ব। এতিয়া ভাজি থোৱা আলুখিনি দি ভালদৰে 10 মিনিটৰ বাবে ভাজি ল'ম। অমিতাৰ ভাজিখিনি হৈ গৈছে।